পালমৰা স্পষ্টীকৰণেৰে দায় সৰাৰ চেষ্টা জনস্বাস্থ্য কাৰিকৰী বিভাগৰ। ভূপেন কুমাৰ বৰাই অভিযোগ উত্থাপন কৰা, 15% কমিশ্যনৰো নাই কোনো উত্তৰ। জল জীৱন মিছন, অসমৰ ইতিবাচক অগ্ৰগতি হোৱাৰহে দাবী, বিভ্ৰান্তিকৰ তথ্য প্ৰচাৰ চলোৱাৰহে অভিযোগ। জল জীৱন মিছনৰ নামত অসমত ব্যাপক খেলিমেলি হোৱাৰ সৰ্বত্ৰ অভিযোগ উত্থাপন হৈছে। যোৱা 3 অক্টোবৰত জনস্বাস্থ্য অভিযান্ত্ৰিক বিভাগৰ প্ৰধান সচিব কৈলাশ কাৰ্তিকে জল জীৱন মিছনৰ কামৰ লেহেমীয়া গতিৰ কথা উল্লেখ কৰি জনস্বাস্থ্য কাৰিকৰী বিভাগৰ মুখ্য অভিযন্তালৈ এখন পত্ৰ প্ৰেৰণ কৰিছিল। তাৰ পাছতেই এইলৈ সৃষ্টি হয় প্ৰতিক্ৰিয়াৰ। বিৰোধীয়ে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাকো কৰে কঠোৰ সমালোচনা। এনে সময়তে যোৱা দেওবাৰে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন কুমাৰ বৰাই এখন সংবাদমেলত জল জীৱন মিছনৰ ঠিকাৰ বাবে ঠিকাদাৰে 8-15% কমিছন দিব লাগে বুলি গুৰুতৰ অভিযোগ উত্থাপন কৰে। ইমানেই নহয়, বিভাগীয় মন্ত্ৰীৰ পৰা বাজপেয়ী ভৱনলৈকে কমিছনৰ টকা যায় বুলিও অভিযোগ উত্থাপন কৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে। কামটো লোৱাৰ আগত 8%-15% আমি কমিছন দিবলগীয়া আছে। কামটো লোৱাৰ আগত 8%-15% কমিছন, অৰ্থাৎ 2 কোটি টকা যদি আপুনি কাম লয়, তেতিয়া অতি কমেও 16 লাখ টকা আপুনি মন্ত্ৰী চন্ত্ৰী আনকি বাজপেয়ী ভৱনত 2% দিয়া বুলি কৈছে তেওঁলোকে। ঠিকাদাৰবিলাকেতো আৰু নাম ক'বলৈ মোক মই কৈ দিলে তেওঁলোকৰ বিপদ হ'ব। আৰু কাম ল'বৰ কাৰণে 5% আপোনাৰ যিটো প্ৰচিডিউৰ, আপুনি বেংক গেৰাণ্টি দিব লাগে, কিবা দিব লাগে, যিটো কণ্ট্ৰেক্টৰবিলাকে সদায় চব কামতে দিব লাগে, এফালে 15%, এফালে 5%, কামটো ধৰক 2 কোটি, তাৰমানে 40 লাখ টকা এটা তেওঁ আগতীয়াকৈ দি দিলে। লক্ষণীয়ভাৱে জনস্বাস্থ্য অভিযান্ত্ৰিক বিভাগৰ প্ৰধান সচিব কৈলাশ কাৰ্তিকৰ পত্ৰখনৰ সন্দৰ্ভত স্পষ্টীকৰণ দিছে জনস্বাস্থ্য কাৰিকৰী বিভাগে। কিন্তু প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে উত্থাপন কৰা গুৰুতৰ অভিযোগৰ এটাৰো উত্তৰ নিদিলে। সোমবাৰে জল জীৱন মিছন অসমৰ অগ্ৰগতি আৰু ভৱিষ্যতৰ কাৰ্যপন্থাৰ বিষয় শীৰ্ষক 5 পৃষ্ঠাৰ স্পষ্টীকৰণ দিছে জনস্বাস্থ্য কাৰিকৰী বিভাগে। এই স্পষ্টীকৰণত জনস্বাস্থ্য কাৰিকৰী বিভাগে লিখিছে, অসমত জল জীৱন মিছনৰ ইতিবাচক অগ্ৰগতিক জনমানসত সেৱা প্ৰতিপন্ন কৰিবলৈ কিছু বিভ্ৰান্তিকৰ তথ্য সাম্প্ৰতিক সময়ত প্ৰচাৰ কৰি থকা দৃষ্টিগোচৰ হৈছে। এই ক্ষেত্ৰত যোৱা 3 অক্টোবৰ 2024 তাৰিখে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ তৰফৰ পৰা অসমৰ জল জীৱন মিছনৰ অস্থায়ী স্থগিতাদেশ আৰু মিছনৰ অধীনত ৰূপায়িত আঁচনিৰ গুণাগুণ পৰীক্ষা সন্দৰ্ভত জাৰি কৰা বিভাগীয় পত্ৰ নম্বৰ 5551-2 লক্ষ্য কৰি লোৱা পৰিলক্ষিত হৈছে। ইফালে জল জীৱন মিছনৰ কামৰ লেহেমীয়া গতি সন্দৰ্ভত স্পষ্টীকৰণটোত উল্লেখ কৰা হৈছে যে এই সাময়িক স্থগিতাদেশে চলি থকা প্ৰকল্পসমূহৰ দীৰ্ঘম্যাদী কাৰ্যক্ষমতা নিশ্চিত কৰিব আৰু সম্পূৰ্ণ হোৱা আঁচনিসমূহৰ গুণাগুণ নিৰ্ধাৰিত সময়সীমাৰ ভিতৰত পুনৰীক্ষণ কৰাৰ বাবে এক সুযোগ প্ৰদান কৰিব। জনস্বাস্থ্য অভিযান্ত্ৰিক বিভাগৰ চিঠিখনত উল্লেখ কৰা ধৰণে ৰাইজক সম্পূৰ্ণৰূপে হস্তান্তৰ কৰাৰ পূৰ্বে আঁচনিসমূহৰ পুনৰীক্ষণ কৰাৰ বাবে এই সময়ছোৱা অতিকৈ গুৰুত্বপূৰ্ণ বুলি বিবেচিত কৰা হৈছে, যাতে এই আঁচনিসমূহৰ লগত জড়িত সমূহ অংশীদাৰী উচ্চমানৰ দীৰ্ঘম্যাদী আন্তঃগাঁথনিৰ দ্বাৰা উপকৃত হ'ব পাৰে। কিন্তু এই স্পষ্টীকৰণে জনস্বাস্থ্য অভিযান্ত্ৰিক বিভাগক সন্তুষ্ট কৰে নে নকৰে, সেয়াহে হ'ব গুৰুত্বপূৰ্ণ। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।